Hello friends, welcome back to our YouTube channel. Aji ami Azamer titiyo video aru itimoddhe ami Assam direct recruitment karone dota video already ami disu ataibo proyojonio question aru ajir question tu ami alochona korim asolte Assam geography ahomor bhugol aru aji pura arambho korisu je uttor ase ahomor Bhutan aru Sin pube Arunachal Pradesh Nagaland aru Manipur দক্ষিণে বাংলাদেশ ত্রিপুরা মিজোরাম আৰু পশ্চিমে আছে পশ্চিমবংগ ইয়াতে যদিও ভুটান আৰু চীন বুলি দিয়া আছে আসলতে আমাৰ অসমে ভুটান আৰু বাংলাদেশৰ লগতে আন্তৰাষ্ট্ৰীয় সীমা ভাগ বতৰা কৰিছে পূবে আছে অৰুণাচল প্ৰদেশ আছে নাগালেণ্ড আছে আৰু মণিপুৰ আছে দক্ষিণে বাংলাদেশ ত্রিপুরা মিজোরাম আছে আৰু পশ্চিমত আছে পশ্চিমবংগ আৰু অসমৰ বৰ্তমান মাটিকালি হৈছে 78438 বৰ্গ কিলোমিটাৰ এটা আমি সকলো জানো Rajdhani Dispur. Ayatonor Falopra, Bharator 2.39 Hotanho percentage Stolovagi Kiese, Agoria Samar Bharator 2.39% Assam. Ahomot Bortoman Hatkun Rashtodan Se, Kazinanga Rashtodan, Dibru Soiko Rashtodan, Namari Rashtodan, Narunotun Kodita Rashtodan, Raimona Rashtodan, Aronto Se, Dihing Patka Rashtodan, Edukon Notun Goje. প্রাকৃতিক পরিবেশৰ প্ৰধান উপাদান কি মৃত্তিকা কোনখন ঠাই পক্ষীৰ অদ্ভুত আত্মহননৰ বাবে বিখ্যাত জাতিংগা হাফলংৰ জাতিংগা হয়তো আপোনালোকে সকলোৱে জানে হাফলংৰ আৰু জাতিংগাত এটা অদ্ভুত চৰাই কি কৰে সুইসাইড কৰে আত্মহনন কৰে কার্বি মালভূমিৰ উচ্চ শৃংগটোৰ নাম কি হিংখাখন অসমত বিটিএডি কেতিয়া গঠন কৰা হৈছিল 2003 বিটিএডি বৰুলেণ্ড টেৰিটৰিয়েল এৰিয়া ডিষ্ট্ৰিক্ট BTD or BTD under Jikon Zilas, the other thing is of Bray, Marambora, the Tier Mokon Jessel, Turun Goku. Kito Brahomor Azni Dispur, Bulizan Ocean, Unusa Tehatorson opera, Gotted Azni, Dispur Tarago de Cotosil, Taka, Gotted Azni Amar Ohomor Azni Cotosil, Taka. Ohomor Matical is a Patako, Dango Zilahon is a Carbian long. আৰু মাটেকেল হিচাপে আটাইতকৈ সৰু জিলাখন হৈছে দক্ষিণ হালমাৰা মানকাছৰ অসমৰ জনসংখ্যা সৰ্বাধিক থকা জিলাখন হৈছে নগাঁও জিলা জনসংখ্যা সৰ্বনিম্ন থকা জিলাখন হৈছে ডিমা হাছাও উত্তৰ পূৰ্বাঞ্চলৰ প্ৰৱেশদ্বাৰ বুলি কাক কোৱা হয় গুৱাহাটী গেটৱে অফ নৰ্থ ইষ্ট বা এনেকৈ দিব পাৰে কোনখন চিটি গেটৱে অফ নৰ্থ ইষ্ট বুলি কোৱা হয় গুৱাহাটী উত্তৰ অঞ্চলৰ সৰ্ববৃহৎ নগৰখনৰ নাম হৈছে গুৱাহাটী অসমৰ দক্ষিণ হিমালয় পাৰ হৈ যোৱা অক্ষৰখাৰ নাম কি কৰ্কট ক্ৰান্তি আৰু এইটো ত্ৰিপুৰা মিজোৰামৰ মাজেৰে পাৰ হৈ গৈছে অসমৰ হিমাত লাগি থকা বিদেশী দেশখনৰ নাম কি এইটো লাগি থকা বিদেশী দেশখনৰ নাম কি এইটো ইয়াতে হ'ব ভূটান আৰু বাংলাদেশ হয়তো ইয়াতে ভূটানটো ইয়াতে হেৰি হৈছে উমৰাংছ ঔদ্যোগিক নগৰখন ক'ত অৱস্থিত উত্তৰকাছাৰত উমৰাংছ অৱস্থিত বৰ্তমান অসমৰ জিলাৰ সংখ্যা হৈছে 35খন বৰাক উপত্যকা সৰ্ববৃহৎ নগৰখন হৈছে শিলচৰ ব্ৰহ্মপুত্ৰ সমতল মাটিকালি হৈছে 56000 স্কোৱাৰ কিলোমিটাৰ বৰ্গ কিলোমিটাৰ তে স্কোৱাৰ দিয়া নাই ব্ৰহ্মপুত্ৰ সমতল মাটিকালি চক্ৰহিলা অভয়াৰণ্য ক'ত অৱস্থিত ধুবুৰী আৰু কোকৰাঝাৰ কাছাৰ জিলাৰ মহকুমা কি শিলচৰ অসমত কেতিয়া খাৰুৱাতলা সন্ধান পোৱা গৈছিল 1866 টু 67 আৰু কি কৰা হৈছিল অসমত তেতিয়াই খাৰুৱাতলা সংবন্ধন পোৱা গৈছিল আৰু 1901 চনত ডিগবৈ 1901 ডিগবৈ তেলহুদনগৰ স্থাপন হয় 1961 নহয় এইটো জিৰ' 1901 চনত ডিগবৈ এছিয়াৰ প্ৰথম তেলহুদনগৰ স্থাপন কৰা হয় দীপৰ বিল ক'ত অৱস্থিত গুৱাহাটীত অসমত কেতিয়া খাৰুৱাতলৰ বাণিজ্যিক উৎপাদন আৰম্ভ হৈছিল 1889 চনত কাহৰ বাচন বৰ্তন কৰাত সৰ্থেবাৰী আমাৰ ঘৰৰ ওচৰৰ সৰ্থেবাৰী বিখ্যাত চেনিকল ক'ত আছে কামপুৰত আছে চেনিকল আৰু সাৰ কাৰখানা আছে নামৰূপত ৰন্ধন গেছৰ ক'ত বটলিং প্লাণ্ট আছে উত্তৰ গুৱাহাটীত যি আমাৰ হয়তো ট্ৰেইনেদি আনে আৰু তাতে কি কৰা হয় ৰন্ধন গেছৰ এল পি জি লিকুইফাইড পেট্ৰলিয়াম গেছ হয়তো টেংকাৰত ভৰোৱা হয় তাৰপিছত ব্ৰহ্মপুত্ৰ উপত্যকাত কেতিয়া ৰেল সেৱা আৰম্ভ হৈছিল 1884 চনত ব্ৰহ্মপুত্ৰত বা আমাৰ অসমত
1884 চনতহে ৰেলৰ প্ৰৱৰ্তন হয়। কিমান চনত কলিকতাৰ পৰা ব্ৰহ্মপুত্ৰৰেদি জাহাজৰ চলাচল আৰম্ভ হৈছিল? 1849 চনত। জাহাজ চলাচলৰ বাবে অসমৰ ব্ৰহ্মপুত্ৰ নদী আগৰ বহুত বিখ্যাত আছিল। বৰ্তমান হয়তো নদীৰ কণ্ডিশ্যন ব্ৰহ্মপুত্ৰৰ কণ্ডিশ্যন ঠিক নোহোৱাৰ বাবে হয়তো জাহাজ চলাচল যথেষ্ট কমি আহিছে, কিন্তু আগতে বহুত আছিল। আমি নিজে কেতিয়াবা দেখিবলৈ পাইছোঁ আচলতে, যদি সঁচা ক'ব। এলুমিনিয়ামৰ বাচন বৰ্তন প্ৰস্তুত কৰা কাৰখানা ক'ত আছে? বঙাইগাঁও। নিপকো কাৰ্যালয় ক'ত আছে? উমৰাংছ। নিপকো এটা আন্দোলনো আছিল নিপকো। নৱগৃহ মন্দিৰ ক'ত অৱস্থিত? গুৱাহাটীত অৱস্থিত। অসমৰ ভিতৰত দীৰ্ঘতম ৰেলপথ সুৰংগ ৰেল ৰেলপথৰ সুৰংগ ক'ত আছে? মাহৰ। উত্তৰ পূব ভাৰতৰ প্ৰথমটো বনস্পতি কাৰখানা ক'ত স্থাপন কৰা হৈছিল? আমিনগাঁও গুৱাহাটীৰ আমিনগাঁও বনস্পতি কাৰখানা মানে আমাৰ যি এই ধূপ ধূপকাঠি যিটো। অসমৰ ক'ত প্ৰথম মৰাপাটৰ কল স্থাপন কৰা হয়? বিজয়নগৰ। অসমৰ একমাত্ৰ পাৰ্বত্য নিৱাসনৰ নাম কি? হাফলং। অসমৰ কোনখন ঠাইত চিমেণ্ট কাৰখানা আছে? বোকাজানত আছে কি আছে? চিমেণ্ট কাৰখানা আছে। আৰু বৰাক নৈ কোনখন পাহাৰৰ পৰা হৈছে? বৰাইল পাহাৰৰ পৰা বৰাক নৈ উৎপন্ন হৈছে। আৰু ইয়াতে আমাৰ ৰাষ্ট্ৰীয় উদ্যানসমূহ আছে। কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান গোলাঘাট নগাঁও জিলা 430 বৰ্গ কিলোমিটাৰ। মানাহ ৰাষ্ট্ৰীয় উদ্যান প্ৰায় এপ্ৰক্সিমেট 500 বৰ্গ কিলোমিটাৰ। ডিব্ৰু চৈখোৱা ৰাষ্ট্ৰীয় উদ্যান ডিব্ৰুগড় তিনিচুকীয়া 340 বৰ্গ কিলোমিটাৰ। নামেৰি ৰাষ্ট্ৰীয় উদ্যান শোণিতপুৰ 200 বৰ্গ। ওৰাং ৰাষ্ট্ৰীয় উদ্যান 78.81 বৰ্গ কিলোমিটাৰ। আৰু ৰাইমনা ৰাষ্ট্ৰীয় উদ্যান কোকৰাঝাৰ 422 বৰ্গ কিলোমিটাৰ। দিহিং পাটকাই ৰাষ্ট্ৰীয় উদ্যান ডিব্ৰুগড় জিলাত অৱস্থিত, ডিব্ৰুগড় আৰু তিনিচুকীয়া। গতিকে ডিব্ৰু চৈখোৱা ৰাষ্ট্ৰীয় উদ্যান আৰু দিহিং পাটকাই ৰাষ্ট্ৰীয় উদ্যানটো ডিব্ৰুগড় আৰু তিনিচুকীয়া জিলাত দুয়োখনতে পৰে, গতিকে হয়তো এনেকুৱা আহিব পাৰে। এইটো এটা আৰু বিশেষ ক'বলগীয়া নাই। অভয়াৰণ্য আৰু অৱস্থান গিবন অভয়াৰণ্য যোৰহাট, গৰমপানী অভয়াৰণ্য কাৰ্বি আংলং, পানীদিহিং অভয়াৰণ্য শিৱসাগৰ, পদুমণি অভয়াৰণ্য তিনিচুকীয়া। গতিকে এইবিলাক আপোনালোকে নিশ্চয় চাব। কাৰেণ্ট এফেয়াৰ্ছ আছে, কাৰেণ্ট এফেয়াৰ্ছবোৰ ইমান নিদিওঁ। হয়তো আপোনালোকে যদি PDFটো ল'ব বিচাৰে মোৰ পৰা পে'মেণ্টৰ যোগেদি ল'ব পাৰিব। কণ্টেক্ট নম্বৰ মই ডেছক্ৰিপশ্যনত দিয়া থাকিব। অ'কে, এইবোৰ কুৱেশ্যন মই ক'ব বিচৰা নাই যিহেতু সময় আমাৰ অত্যন্ত কম, অলপ কেইদিনমানহে সময় আছে। গতিকে আপোনালোকক যিবোৰ আটাইতকৈ প্ৰয়োজনীয় জিকে সেইবোৰহে মই কৰাম। অ'কে, পদ্মা ৱাৰ্ডছ এইবোৰ নিদিওঁ। ইয়াছ, এইকেইটা যথেষ্ট প্ৰয়োজনীয় প্ৰশ্ন। When is World Homeopathy Day 2022 celebrated? 10th April World Homeopathy Day হিচাপে পালন কৰা হয়। When is Mahavir Jayanti 2022 celebrated? April মাহৰ 14 তাৰিখে মহাবীৰ জয়ন্তী। তাৰপিছত এপ্ৰিল মাহত আৰু এটা ঘটনা আছে, জালিয়ানবালাবাগৰ গণহত্যা 103তম বাৰ্ষিক কেতিয়া উদযাপন কৰা হৈছিল? 13 এপ্ৰিল। এপ্ৰিল মাহতে হৈছিল জালিয়ানবালাবাগৰ নৰহত্যা, জেনেৰেল ডায়াৰৰ নেতৃত্বত পাঞ্জাৱৰ অমৃতসৰৰ। এইটো আমি সকলোৱে জানো, 1919 চনত জালিয়ানবালাবাগৰ নৰহত্যা হয়। 1919 চনৰ এপ্ৰিল মাহত হৈছিল এইটো। ৱেন ইজ ৱৰ্ল্ড হেৰিটেজ ডে? 18th এপ্ৰিল। এপ্ৰিল মাহৰ 18 তাৰিখে ৱৰ্ল্ড হেৰিটেজ ডে অৰ্থাৎ বিশ্ব ঐতিহ্য ক্ষেত্ৰ স্থাপন কৰা হয়। আমাৰ যেনেকুৱা অসমত ভালেকেইখন আছে, মানাহ ৰাষ্ট্ৰীয় উদ্যানটো ৱৰ্ল্ড হেৰিটেজ ছাইট হয়, কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানটো হয়, আৰু বহুতকেইখনমান আছে। দৃষ্টিহীনসকলৰ বাবে ভাৰতৰ প্ৰথম ৰেডিঅ' চেনেলৰ নাম কি? ৰেডিঅ' আকাশ। এইটো যথেষ্ট প্ৰয়োজনীয় প্ৰশ্ন। কোনখন ৰাজ্যই দ্বাদশ ছিনিয়ৰ পুৰুষ ৰাষ্ট্ৰীয় হকী চেম্পিয়নশ্বিপ জিকিছে? হাৰিয়ানা। ৱেন ইজ ৱৰ্ল্ড আৰ্ট ডে চেলিব্ৰেটেড? এপ্ৰিল মাহৰ 22 তাৰিখে 1970 চনৰ পৰাই
পালন করে আছে আর এবারেও থিম হইছে ইনভেস্ট ইন আওয়ার প্ল্যানেট ইনভেস্ট ইন আওয়ার প্ল্যানেট থিম থাকে প্রতি বছর একটা থিম থাকে আর আমার এই 2022 বর্ষের একটা থিম আছিল ইনভেস্ট ইন আওয়ার প্ল্যানেট হোয়েন ইজ ন্যাশনাল পঞ্চায়েত রাজ ডে 2022 সেলিব্রেটেড 24 এপ্রিল ইউপিএসসির নতুন অধ্যক্ষ হিসাবে কাক নিযুক্ত দেওয়া হয়েছিল মনোজ সোনি ইউপিএসসি কি ইউনিয়ন পাবলিক সার্ভিস কমিশন যত আইএএস আইপিএস সিলেকশন করা হয় ইউনিয়ন পাবলিক সার্ভিস কমিশন মনত রাখবলৈ যত্ন কৰিব কেতিয়াবা আহিব পাৰে অ'কে বিশ্ব মেলেৰিয়া দিৱস এপ্ৰিল 25 অঁ এছিয়া বেডমিণ্টন চেম্পিয়নশ্বিপ 2012 কোনে ব্ৰঞ্জৰ পদক জিকিছে পি ভি সিন্ধু বেডমিণ্টন ভাৰতৰ নতুন বৈদেশিক সচিব হিচাপে কাক নিযুক্ত দিয়া হৈছে বিনয় মোহন কোৱাত্ৰা অ'কে কোনটো দলে সন্তোষ ট্ৰফি ৰাষ্ট্ৰীয় টুৰ্ণামেণ্ট 2022 জিকিছে কেৰেলা সন্তোষ ট্ৰফিটি কিহৰ লগত জড়িত নিশ্চয় জানে কোনে শেহতীয়াকৈ ৰাষ্ট্ৰপতিত কালাৰ সন্মান লাভ কৰা এইটো আছাম পুলিচ ৰাষ্ট্ৰপতিৰ কালাৰ লাভ কৰিবলৈ এই সন্মানটো পাইছে অসম পুলিচে অ'কে এইবিলাক কিছুমান খেলৰ লগত জড়িত আছে এইবোৰ আমি নকৰোঁ কেইটামান অসমীয়া প্ৰশ্ন পাইছোঁ যথেষ্ট ইম্পৰ্টেণ্ট অসম সাহিত্যসভাৰ প্ৰথমগৰাকী সভাপতি কোন আছিল পদ্মনাথ গোহাঁই বৰুৱা 1917 চনত অসম সাহিত্যসভা স্থাপন কৰা হৈছিল আৰু ইয়াৰ মুখ্য কাৰ্যালয় আছিল যোৰহাট অসম সাহিত্যসভাৰ প্ৰথম অধিৱেশন ক'ত হৈছিল যোৰহাট অধিৱেশন আৰু সেই যোৰহাট অধিৱেশনতে পদ্মনাথ গোহাঁই বৰুৱা 1917 চনত অসম সাহিত্যসভাৰ প্ৰথমগৰাকী সভাপতি আছিল য়েছ তাৰপিছৰ কুৱেশ্যনটো হৈছে সাহিত্য একাডেমী বঁটা লাভ কৰা প্ৰথমখন অসমীয়া কবিতা পুথি বনফুল আৰু এই কবিতা পুথিখন যতীন্দ্ৰনাথ দুৱৰাদেৱে 1952 চনত ৰচনা কৰিছিল এই পুথিখন 1955 চনত সাহিত্য একাডেমী বঁটা লাভ কৰিছিল বনফুল সাহিত্য একাডেমী বঁটা লাভ কৰিছিল অ'কে সাহিত্য একাডেমী বঁটা লাভ কৰা প্ৰথমখন অসমীয়া উপন্যাস বীৰেন্দ্ৰ কুমাৰ ভট্টাচাৰ্য ইয়াৰংগম এই উপন্যাসখনে সাহিত্য একাডেমী বঁটা লাভ কৰিবলৈ সক্ষম হৈছিল প্ৰথম জ্ঞানপীঠ বিতয় অৱজয়ী প্ৰথমখন অসমীয়া উপন্যাস কি আছিল মৃত্যুঞ্জয় সংগীত নাটক একাডেমী বঁটা বিজয়ী প্ৰথমগৰাকী অসমীয়া মহিলা কোন আছিল প্ৰতিমা পাণ্ডে বৰুৱা হীৰেণ হৰগোবিন্দ শৰ্মা প্ৰথম অসমীয়া শিশু উপন্যাস পাতালপুৰি লিখিছিল দৈনিক বাতৰিকাকতনৰ স্থাপক সম্পাদক কোন আছিল কীৰ্তিনাথ হাজৰিকা প্ৰথম অসমীয়া উপন্যাসখনৰ নাম কি আছিল ভানুমতী অসমীয়া আলোচনীৰ ৰামধেনুৰ প্ৰথমজন সম্পাদক কোন আছিল ইন্দ্ৰকমল বেজবৰুৱা আৰু প্ৰথম অসমীয়া বাতৰিকাকত দৈনিক বাতৰিকাকত তাৰপিছত গুণাভীম বৰুৱা এছামিছ ইটছ ফৰ্মেশ্যন এণ্ড ইটছ ডেভেলপমেণ্ট গ্ৰন্থকৰ কাৰ ৰচনা ডক্টৰ বাণীকান্ত কাকতি অসমীয়া আলোচনী জোনাকী প্ৰথমগৰাকী সম্পাদক কোন আছিল চন্দ্ৰকুমাৰ আগৰৱালা লক্ষ্মীনাথ বেজবৰুৱা প্ৰথম অসমীয়া চতুৰ্দশী পদী কবিতাটোৰ নাম কি প্ৰিয় তোমাৰ চিঠি অ'কে চ' এ পি এছ চিৰ নতুন অধ্যক্ষ এইবোৰ আছে কিছুমান প্ৰয়োজনীয় কুৱেশ্যন ইয়াতে আছে জনজাতীয় এইবিলাক কুৱেশ্যন আহি থাকিব জনজাতীয় জীৱনৰ ওপৰত আধাৰত ৰচিত মিৰি জীয়ৰী কোনে ৰচনা কৰিছিল উপন্যাস সম্ৰাট ৰজনীকান্ত বৰদলৈ মিৰি জীয়ৰী প্ৰথম অসমীয়া চুটি গল্প সুৰভি কোনে লিখিছিল লক্ষ্মীনাথ বেজবৰুৱা লক্ষ্মীনাথ বেজবৰুৱাক চুটি গল্পৰ জনক বুলি কোৱা হয় 1919 চনত লিখিছিল সুৰভি জ্ঞানপীঠ বজাৰ বিজয়ী প্ৰথমগৰাকী অসমীয়া মহিলা কোন আছিল মামণি ৰয়ছম গোস্বামী চ' এইবোৰ আছিল কিছুমান কুৱেশ্যন এই ইয়াতে এটা আটাইতকৈ প্ৰয়োজনীয়
প্ৰশ্ন, বিষ্ণু ৰাভাক কলাগুৰু উপাধি প্ৰদান কৰিছিল কোনে? ডক্টৰ সৰ্বপল্লী ৰাধাকৃষ্ণন ন? আৰু তেতিয়া যিখন ইউনিভাৰ্চিটিত বিষ্ণু প্ৰসাদ ৰাভাই কাশী বিশ্ববিদ্যালয়ত যেতিয়া তাণ্ডৱ নৃত্য প্ৰদৰ্শন কৰিছিল আৰু সেই নৃত্যত অভিহিত হৈ হিন্দু বিশ্ববিদ্যালয়ৰ সেই সময়ৰ ভাইচ চেঞ্চেলৰ আছিল ডক্টৰ সৰ্বপল্লী ৰাধাকৃষ্ণ আৰু তেখেতে 1941 চনত তেওঁক কলাগুৰু উপাধি প্ৰদান কৰিছিল। আৰু আমি সৰ্বপল্লী ৰাধাকৃষ্ণৰ জন্মদিনটো 5 ছেপ্টেম্বৰ তাৰিখে আমি শিক্ষক দিৱস হিচাপে আমি পালন কৰোঁ। নিমাতী কইনা নিমাতে হ'লে গ' এইবোৰ আছিল এটা কুৱেশ্যন আপোনালোকৰ মাজলৈ আলোচনা কৰিলোঁ, নিশ্চয় ভাল পাইছে। আৰু যদি আপোনালোকে বিচাৰে তেতিয়া আৰু ভিডিঅ' বনোৱা হ'ব, হয়তো আপোনালোকে প্ৰয়োজনীয় বস্তুবোৰ ইয়াতে দেখিবলৈ পাইছে। থেংক ইউ ফৰ ৱাচিং।